Exactement. কলকাতা, ইমান নিদিবা, এনেকে নিদিবা, এনেকে এনেকে বহাই দিলে হল। ৰবা এক ছেকেণ্ড বেটা, এনেকে দিলে হল। অকে হব, চাবা আঙুলিত চাবা, ৰাইট, দিয়া সেইখিনি বাউলত থৈ লোৱা, বাউলত থৈ লোৱা, ৰাইট হেণ্ড চাইডে থ'ব লাগে। দুভাগ কৰিলেই হ'ল, ইয়েছ গুড, হ'ব একো নাই। আৰু আৰু আগে গ্ৰাফটো কাটি লোৱা, চাবা দেই বেটা, ইয়েছ হ'ব, তেনেকৈ পিহিনি দিবা, হ'ব নাযায় তেনেকে, হব, ইয়েছ ধুনীয়া, হাত কাটি দিব, তেনেকে নিদিব, হৈছে দিয়া, একো কৰা না, তুমি কাটি ৰাখা, কটেজ বানানা বাউলত থৈ দিয়া, এখন ওৱান হেণ্ড লেফ্ট হেণ্ড চাইডে বস্তু নথয়, বানানাটো কাটা, তুমি কৈ থাকা বানানা বুলি, সৰু সৰুকে কাটিবা, সৰুকে সৰু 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 সৰু, স্মল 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 স্মল, আৰু স্মল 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 স্মল, স্মল আঙুলি চাবা, স্মল বিটা বিটা, এবাৰ ধৰিব নালাগে, এনেই কাটি দিয়া,
বাউলত থৈ লোৱা। হাতখন মুচি লোৱা তুমি তাতে। বাউলটো তোমাৰ ওচৰলৈ আনা, বাউলটো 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 তোমাৰ ওচৰলৈ আনা। চল এতিয়া অলপ দিবা আৰু অলপ দিয়া, আৰু অলপ দিয়া, অলপ দিয়া, আৰু অলপ দিয়া, সেইটো হ'ল চাট মচলা। ইয়েছ, হ'ব লেমন জুইচ, লেমন জুইচ, লেমন জুইচ, গুড, ধুনীয়াকৈ হিলাই দিয়া এনেকৈ তলৰ পৰা ওপৰলৈ এনেকৈ আনা। ইয়েছ গুড, এপলটো তলৰ পৰা আনা ওপৰলৈ। এনেকৈ ধৰা, এনেকৈ এইফালৰ পৰাও দিয়া, তুমি মোৰ ফালে চাপা অলপ। কৈ দিয়া চালাড, চালাড, ফ্ৰুইট চালাড বুলি, ফ্ৰুইট চালাড। হাতখন চামুচে দি এনেকৈ ধৰি দিয়া, ইয়াম্মি টেষ্টি কিবা। Yummy tasty.